নমস্কাৰ বন্ধু বান্ধৱী সকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজি ব্লগটো। আজি হ'ল বিশ্বকৰ্মা পূজা, সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ বিশ্বকৰ্মাৰ। আৰু আমাৰ ঘৰত আজি অকণমান সৰুকৈ পাতিছোঁ, সকলোৱে পাতে বাৰু, কিন্তু আমিও অকণমান পাতিছোঁ যিহেতু মাই ডগ তাই টাব লৈ গুচি অহাৰ কাৰণে তাই কৈছে মাই ডগছ। আৰু কি কৰিম, আজি অকণমান দেখাম। আৰু মই এইটো চাওক কেনেকৈ ছিগিলে, পৰহিলৈ বিয়া আছে, কিন্তু এইটো উঠত মই বিয়া খাবলৈ কেনেকৈ যাম। আৰু মুখখনত গোটেই অৱস্থাই নাই, এইবোৰ মোক পুৰা ডাউন দি থাকে। বাহিৰত ভকত লাগি আছে, ভকত নহয় ঘৰৰে। এটি নাৰিকল কুঁহিয়াৰ কাটি আছে, কাটি আছে। আৰু এইফালে আমাৰ লয়নে এইবোৰ গোটেই খচি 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 চেচ খচি দিছে গোটেই। আৰু বাহিৰত অকণমান দেখাই লওঁ কি কি হ'ব। আৰু এইফালে কলকুঁহিয়া কটা সকলোবোৰ ব্যস্ত হৈ আছে। আৰু আজি বৰষুণ দিয়া কাৰণে গাড়ীবোৰ এনেকেই থাকিলে ইয়াতে, ধোৱা উপায় নাই। এইফালে এতিয়া মালা লগাবলৈ আহিছে, আৰু এইজনৰ বাৰ্থডে দেই আজি, চবেই হেপী বাৰ্থডে এটা দি দিব। আৰু তাৰ নামটো সেইটো কাৰণে বিশ্বজিত ৰাখিলে, বায়েকৰ মূৰত নেখায় মালা যেনেকুৱা হে। ক'ত খোৱাবি, ক'ত সেইডাল ডাঙৰ এডাল লওঁ দিয়া। আৰু এইফালে এডাল মালা দেখিছেনে, হেনো এইখন এইভাগৰ বাইক, সেইকাৰণে এই চাইকেলত লগাইছে, নিজৰ নিজৰ বাইক এইটো হ'ব, তেনেকৈ লগাই থাকোঁ, এনেই লগাই দিয়া ধুনীয়াকৈ। আৰু এয়া মালা, আমাৰ একেবাৰে চিম্পুলকৈ কৰিছোঁ দেই, একদম দামী দামী মালা নাই অনা এইবাৰ। এনেকৈ আৰু ভগৱানে এনেকৈয়ে
খন দাহাং কোনা খুলি দিলে গুছি আহিছে দিছ নে আৰু বৰ্তমান ইয়া ভাত খাব লৈছোঁ আৰু ইফালে আমাৰ পোৱালীয়ে গোটেইখন পেলাই খাই সিঁচি পিচি কৰিছে ধুন ধুনকৈ খা কি কৰিব হিসি হিসি খাইছে কে পেলালি খুৱাই দে এটা এটা হিয়ামণি খুৱাই দে হিয়ামণিক এটা খুৱাই দিয়া শুনো নেন এটা খুৱাই দিয়া হিয়ামণি হেল্ল' ফ্ৰেণ্ডছ, এয়া আমি বোৱা চবেই খালোঁ আৰু, কিন্তু আহি গ'ল এইফালে, দেখিছে নাই এইজনক চিনি পাইছেনে? এটা ভিডিঅ'ত ফুল বনাইছিলে যে, ধুনীয়াকৈ দেখাই দিয়া থপৰাটো, এই সি এতিয়া আহিছে লাষ্টত, এয়া খাই আছে, শেষেই হ'ল খাই। মই ভাবিলোঁ অকণমান দুইটাই উঠি লওঁ, ক'ত ক'ত ফুৰিলি ক এতিয়া? জামুগুৰি যাব বোলে, আৰু এইফালে এইটো বহি আছে ওচৰতে। আমিবোৰে খালোঁ, অকণমান দেখালোঁ আজি ভিডিঅ'টোত। আপোনালোকে যদি ভাল পালে চাই, তেতিয়াহ'লে লাইক এটা কৰি দিব, কমেণ্ট কৰি জনাব, আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ফুটিছেগৈ ছাবস্ক্ৰাইব, তেতিয়াহ'লে অন্য এটা ভিডিঅ' সৈতে পুনৰ লগ পাম। বাই বাই, এটা দি দে, বাই বাই।